পৰা মুখ্যমন্ত্ৰী মন্ত্ৰী বিধায়ক কোনোৱে নেপাব ৰেহাই সকলে দিব লাগিব বিদ্যুতৰ মাচুল জুলাইৰ পৰা সকলো মন্ত্ৰী বিধায়কে পৰিশোধ কৰিব লাগিব মাচুল দিশপুৰত এই কথা সদম্ভে ঘোষণা কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰী অথবা মন্ত্ৰী হলে ৰেহাই নেপাব বিদ্যুৎ মাচুল পৰিশোধ কৰিব লাগিব বিদ্যুৎ মাচুল জুলাইৰ পৰা সকলো মন্ত্ৰী বিধায়কে দিব লাগিব বিদ্যুৎ মাচুল এতিয়াৰ পৰা মুখ্যমন্ত্ৰী হওক মন্ত্ৰীসকলে হওক ছিনিয়ৰ অফিচাৰসকলে হওক আমি আমাৰ ইলেক্ট্ৰিচিটিৰ বিলখন আমি দিম দীৰ্ঘদিনে বিনামূলীয়া বিদ্যুৎ সেৱা লাভ কৰি অহা মুখ্যমন্ত্ৰী মন্ত্ৰী বিধায়ক আৰু আমোলাই এতিয়াৰ পৰা নাপাব বিনামূলীয়া বিদ্যুৎ তাৰ বিপৰীতে সাধাৰণ গ্ৰাহকৰ ধৰণে প্ৰতিগৰাকী মন্ত্ৰী বিধায়কে পৰিশোধ কৰিব লাগিব বিদ্যুৎ বিল দিশপুৰৰ জনতা ভৱনৰ সৌৰ শক্তি প্ৰকল্প মুকলি অনুষ্ঠানত এই মন্তব্য কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মন্ত্ৰীসকলৰ আবাস আৰু ছিনিয়ৰ গভৰ্ণমেণ্ট অফিচাৰসকলৰ আবাস ইলেক্ট্ৰিচিটি বিল ইমান দিনে চৰকাৰে দি আছিল এক জুলাইৰ পৰা মুখ্যমন্ত্ৰী হওক মন্ত্ৰীসকলে হওক ছিনিয়ৰ অফিচাৰসকলে হওক আমি আমাৰ ইলেক্ট্ৰিচিটিৰ বিলখন আমি দিম বহিৰাজ্যৰ পৰা ক্ৰয় কৰা বিদ্যুতেৰে চলিছে অসম শক্তি খণ্ডত পিছ পৰি থকা অসমে সৌৰ শক্তি প্ৰকল্পৰে আত্মনিৰ্ভৰশীল হোৱাৰ লক্ষ্য লৈছে সেই উদ্দেশ্যে পোন প্ৰথমবাৰৰ বাবে জনতা ভৱনত 12 কোটি টকা ব্যয়েৰে মুকলি কৰা হয় 2.5 মেগাৱাট বিদ্যুৎ উৎপাদন প্ৰকল্প যাৰ লগে লগে অসম হৈ পৰিল দেশৰ ভিতৰত সৌৰ শক্তি চালিত প্ৰথমটো সচিবালয় ভাৰতৰ যিকোনো অগ্ৰণী ৰাজ্যৰ তুলনাত আজি আমাৰ ৰাজ্যৰ সচিবালয়খন সেউজ সচিবালয়লৈ ৰূপান্তৰিত হ'ল সম্পূৰ্ণ নেট জিৰ' সচিবালয়লৈ ৰূপান্তৰিত হ'ল সৌৰ শক্তিৰ বাবে জনতা ভৱনত মাহিলী বিদ্যুৎ ব্যয় 30 লাখ টকা ৰাহি হ'ব বুলি মন্তব্য কৰিলে মুখ্যমন্ত্ৰীয়ে অৱশ্যে এয়াই শেষ নহয় ইয়াৰ পিছত চিকিৎসা মহাবিদ্যালয় আৰু বিশ্ববিদ্যালয়সমূহতো সংস্থাপন কৰিব সৌৰ শক্তি প্ৰকল্প আজিৰ পৰা আমি প্ৰতি মাহত 30 লাখ টকাকৈ সঞ্চয় কৰিব পাৰিম আৰু এই 30 লাখ টকা ইলেক্ট্ৰিচিটিৰ কনজামশ্যনত আমি যি সঞ্চয় কৰিম ইয়াক আমি দৰিদ্ৰ আৰু আৰ্তজনৰ সেৱাৰ বাবে ব্যৱহাৰ কৰিব পাৰিম মেডিকেল কলেজখিনি আমি যদি ছ'লাৰ এনাৰ্জি দি কৰিব পাৰোঁ তেতিয়াহ'লে চৰকাৰে যথেষ্ট ৰাজহ সঞ্চয় কৰিব পাৰিব অসমত দৈনিক বিদ্যুতৰ প্ৰয়োজন 2500 মেগাৱাট তাৰ বিপৰীতে নিজা উৎপাদন মাত্ৰ 420 মেগাৱাট তেনে সময়ত সৌৰ শক্তিৰে স্বাৱলম্বী হোৱাৰ লক্ষ্য ৰাজ্য চৰকাৰৰ তাৰ বাবে কাৰ্বি আংলঙকে ধৰি কেইবাটাও স্থানত নিৰ্মাণ কৰি থকা হৈছে সৌৰ শক্তি পাৰ্ক কাৰ্বি আংলং জিলাত আমি অহা 2-3 মাহৰ ভিতৰতে 1000 মেগাৱাট আমি সৌৰ শক্তি উৎপাদনৰ বাবে এটা নতুন প্ৰকল্পত আমি আৰম্ভ কৰিম সাধাৰণ গ্ৰাহককো চৰকাৰী ৰাজসাহাৰ্যত সৌৰ শক্তি সংযোজন কৰাৰ আহ্বান জনালে মুখ্যমন্ত্ৰীয়ে সৰ্বসাধাৰণ ব্যক্তিসকলেও যদি প্ৰধানমন্ত্ৰী সূৰ্য ঘৰ বিজুলী যোজনা আঁচনিৰ লগত নিজক জড়িত কৰে তেতিয়াহ'লে আমি ঘৰতো ইলেক্ট্ৰিচিটি আমি দিব নালাগিব যে বৰ্তমান 138 জন লোকে এই ছ'লাৰ পেনেলত প্ৰধানমন্ত্ৰী সূৰ্য ঘৰ আঁচনিত যোগদান কৰিছে অৰ্থাৎ 85%লৈকে তেওঁলোকৰ ইলেক্ট্ৰিচিটি বিল প্ৰয়োজনীয়তা নোহোৱা হৈছে এফালে বিদ্যুৎ শক্তি উৎপাদন আৰু আনফালে শক্তি অপচয় ৰোধ কৰাৰ লক্ষ্য ৰাজ্য চৰকাৰৰ তাৰ বাবে ৰাজ্য চৰকাৰে প্ৰতিটো চৰকাৰী কাৰ্যালয়ত অট' ষ্টপেজ সংযোজন কৰাৰ লক্ষ্য লৈছে য'ত নিৰ্দিষ্ট এটা সময়ত নিজে নিজে কাৰ্যালয়সমূহত বিদ্যুৎ কৰ্তন হ'ব
সেই অনুসৰি জনতা ভৱনৰ তিনি বিভাগৰ বাদে সকলো বিভাগত আঠ বজাত বিদ্যুৎ কৰ্তন হ'ব। আঠ বজাৰ পিছত চৰকাৰী কাৰ্যালয়ত দেখা পোৱা নাযাব কোনো বিষয়া কৰ্মচাৰী। অটো ষ্টপেজ অৰ্থাৎ আমাৰ সন্ধিয়া আঠ বজাৰ লগে লগে চৰকাৰী কাৰ্যালয়সমূহত ইলেক্ট্ৰিচিটি আমি স্মাৰ্ট মিটাৰত প্ৰগ্ৰেমিং কৰি বন্ধ কৰি দিব পাৰোঁ। আছাম ছেক্ৰেটৰিয়েটতো মই ন বজাত লোকসেৱা ভৱনক বাদ দি আন গোটেইকেইটা বিভাগতে মই অটো ষ্টপাৰ লগাবৰ কাৰণে মই ইতিমধ্যে নিৰ্দেশ দিছোঁ। এনেদৰে এতিয়া ৰাজ্যৰ শক্তি খণ্ডক আগুৱাই নিয়াৰ লক্ষ্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। ইমানেই নহয়, বিগত বৰ্ষত চৰকাৰখনে শক্তি বিভাগৰ পৰা 60 কোটি টকা লাভ কৰিবলৈ সক্ষম হৈছে। তেনে সময়ত আগন্তুক দিনত নীতিৰ বিৰুদ্ধে কাম কাজসমূহৰ বিৰুদ্ধে অভিযান চলাই বিভাগে বিদ্যুৎ মাচুল হ্ৰাস কৰিব পাৰি নেকি তাৰ লক্ষ্য লোৱাৰ আহ্বান মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। ক্যামেরা তঞ্জনের সহযোগত বলেন ভট্টাচার্য, রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট।